আমি বিভিন্ন প্ৰকাৰ ৰোগৰ সন্মুখীন হৈ পাৰিবা যেমি আমাৰ হাৰ্টৰে হাৰ্ট আটেক হৈ পাৰে ব্ৰেইন্ৰে ষ্ট্ৰিপাৰে আৰু যেতিব আম শৰীৰৰে গুড কলেষ্ট্ৰল বা এচ ডি এলৰ পৰিমাণ কমি যায় এইচবু লক্ষণবি দেখা যাব এজ মানে ডাইট এচৰচাইজ দ্বাৰা আমি কলেষ্ট্ৰল কণ্ট্ৰোল কৰি পাৰিবা নাই আমাক এতিপ্ৰেছ মেডিচিন খাই পাৰিব দেখোন প্ৰথমত সবুবলৈ আমি যিহেতু ক'ত ক'লেষ্ট্ৰল বঢ়িবাৰ গোটেই কাৰণ হ'ল আপোনালোকৰ চিডেণ্টাৰী লাইফষ্টাইল বা আমাৰ যি জীৱনচৰ্যায়েৰে আমি বহুত প্ৰকাৰৰ অনিয়মিতা কৰ আমি জীৱনচৰ্যাৰে্তন আনি পাৰিবা লাইক আমাৰ খাইবাৰে তেলৰ পৰিমাণ কমেইবা কণ টাইপ অফ কেৰ তেল যেতিয়া ইম্পৰ্টেণ্ট নহ' ইটেণ্ট হ'ল পৰিমাণ তেলৰ পৰিমাণ কম কৰিব কথা জ ফুড আভইড কৰিব কথা আিয়মিত এচৰচাইজ কৰিব কথা এইচবু এইচবু প্ৰাক্টাৰা এইচবু প্ৰণালী দ্বাৰা আমি কলেষ্ট্ৰল কু কিছুমাত্ৰ কমাই পাৰিবা আৰু আমি দেখিলে এইচবু প্ৰা বা এইবু প্ৰণালী দ্বাৰা যদি আমাৰ কোলেষ্ট্ৰলৰ লেবুল কমুনি ত'লে আমি মেডিচিন ইউজ কৰিবা অ

তাহলে আমার কোলেস্ট্রোল আমার যে এলডিএল ডিএল্র গাইডলাইন অল ডিএলটা শহে ভিতরে রহবা কথা যদি আপনার ওয়ান্স হার্ট আটাক হয়ে যাই তো আমি কন করা চাইবা এল ডিএল এল ডিএল কোলেসল লেবল সতু কম রক্ষা তো এইটা নির্ভর করে আপনার কেউ প্রকার রোগরে পীড়িত অনেক বা আপনার কো মরিডিটি আপন অলগা কেউ রোগ হয়েছি তো বিভিন্ন রোগরে কোলেস্ট্রোল র যে মানটা যে গাইডলাইন আছে আমার গোলটা এত রি উপর গলে আমার অসুবিধা হব ওকে